নমস্কাৰ, মই ঋতু মেধি আৰু আপুনি চাই আছে টাইম। এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ। বিহু মেলাৰ আলম লৈ একাংশই চলাইছে ৰমৰমীয়া জোৱা আৰু অশ্লীল নৃত্যৰ পৰিভৰ। হয়, আপুনি ঠিকেই শুনিছে, দক্ষিণ শালমাৰা আৰু মানকাছাৰ অঞ্চলত চলিছে জোৱা আৰু অশ্লীল নৃত্যৰ পৰিভৰ। এই মুহূৰ্তত জনাইছো টাইম এইটৰ দৰ্শকসকলক এটা গুৰুত্বপূৰ্ণ খবৰ। বিহু মেলাৰ আলম লৈ জোৱাৰ ৰমৰমীয়া বেহা চলিছে দিনে নিশাই, আৰু দক্ষিণ শালমাৰা মানকাছাৰ বহু ঠাইত এই ঘটনা সংঘটিত হৈছে আৰু আৰক্ষী প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে আৰু ধন লৈ আৰক্ষী নিমাতে থকাৰ অভিযোগো উত্থাপন কৰিছে একাংশ লোকে। আৰু দিনে নিশাই চলিছে জোৱা আৰু সুৰাৰ আড্ডা, আৰু তাৰ সমান্তৰালকৈ অশ্লীল নৃত্যৰ পয়োভৰে এতিয়া গা কৰি উঠিছে মানকাছাৰ আৰু দক্ষিণ শালমাৰাত। আৰু এই ক্ষেত্ৰত জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনে নীৰৱ ভূমিকা পালন কৰি থকাৰ অভিযোগ উত্থাপন হৈছে। আৰু সমগ্ৰ ৰাজ্যজুৰি এটা বিহুক লৈ উন্মাদনা হৈ থকাৰ সময়তে দক্ষিণ শালমাৰা মানকাছাৰ অঞ্চলত সাংস্কৃতিক বিকৃত ৰূপ দিবলৈ চেষ্টা কৰিছে একাংশ লোকে। আৰু জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনে বিহু মেলাৰ নামত জোৱা আৰু অশ্লীল নৃত্যৰ মুকলিকৈ অনুমতি দিয়াৰ অভিযোগ উত্থাপন হৈছে। আৰু বাৰম্বাৰ অভিযোগ দিয়াৰ পাছতো জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনে নীৰৱ ভূমিকা পালন কৰি থকাৰ অভিযোগ উত্থাপন কৰিছে একাংশই। আৰু বিহু মেলাৰ আলম লৈ জোৱাৰ ৰমৰমীয়া বেহাৰ পৰিণত কৰিছে দক্ষিণ শালমাৰা আৰু মানকাছাৰ অঞ্চল। আৰু মন কৰিবলগীয়া যে অহা মাহৰ দ্বিতীয় সপ্তাহৰ পৰাই সমগ্ৰ ৰাজ্যজুৰি আৰম্ভ হ'ব উচ্চ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা, আৰু তেনে পৰিপ্ৰেক্ষিততেই দেখিবলৈ পোৱা গৈছে বিহু মেলাৰ আলম লৈ একাংশ দুষ্টচক্ৰই দিনে নিশাই জোৱা খেলৰ আড্ডা পাতিছে মানকাছাৰ আৰু দক্ষিণ শালমাৰাত। আৰু এই ক্ষেত্ৰত বাৰম্বাৰ আৰক্ষীক অৱগত কৰাৰ পাছতো জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনে নীৰৱ ভূমিকা পালন কৰি থকা পৰিলক্ষিত হৈছে বুলি একাংশই অভিযোগ উত্থাপন কৰিছে। মন্তব্য আহি পৰিছে, মন্তব্য শুনাই লৈছো টাইম এইটৰ দৰ্শকসকলক। আজি কিছুদিনৰ পৰা এই ভোগালী বিহু উপলক্ষে, যাক আমি অসমৰ জাতীয় উৎসৱ বুলি কওঁ, কিন্তু প্ৰশাসনৰ সহযোগত আজি পেচাৰকান্দা দক্ষিণ হাবাৰ মানকাছাৰ জিলাৰ পেচাৰকান্দা নামে এখন ঠাই আছে, তাত বিহু মেলা চলি আছে। বিহু মেলা না জোৱাৰ আড্ডা, আমি প্ৰশাসনক বাৰম্বাৰ অনুৰোধ কৰিছোঁ। আজি আমি মানকাছাৰ থানাৰ অ'চি ছাৰক আমি কল কৰিছিলোঁ, কলখিনি নটিচেবল আছিলে, আমি কমপ্লেইন এখন দিছিলোঁ যে আমি ভাৰ্বেলি আমি মানে টেলিফোনত কথা পাতিম, কিন্তু কল ৰিচিভ কৰা নাই। হয়তো আজি এই মাহৰ শেষত ফেব্ৰুৱাৰী ফাৰ্ষ্ট উইকৰ পৰা হায়াৰ ছেকেণ্ডেৰী আৰু মেট্ৰিক পৰীক্ষা আৰম্ভ হ'ব, কিন্তু প্ৰশাসনে মোটা অংকৰ বিনিময়ত আজি এই বিহুৰ নামত যি ভণ্ডামি চলি আছে, ৰমৰমীয়া জোৱা, এই বিহা কোনো কাৰণতে বন্ধ নহয়। আমি বিভিন্ন দল সংগঠন প্ৰতি বছৰে আমি এখন মেমৰেণ্ডম দি আহিছিলোঁ, কিন্তু এইবছৰ দিয়া নাই, প্ৰশাসনে গুৰুত্ব নিদিয়ে। আমি 100% চিয়'ৰ ইয়াৰ লগত প্ৰশাসন 100% জড়িত আছে। আমি মিডিয়াৰ যোগেদি প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ যাতে আজি যিখিনি এই পুষ্ণাৰ মেলা চলি আছে পেচাৰকান্দাত, এই ৰাতিৰ ভিতৰত বন্ধ হ'ব লাগে, নহ'লে আমি ইয়াৰ বিৰুদ্ধে, এই প্ৰশাসনৰ বিৰুদ্ধে আমি DMCO NSY আৰু মিডিয়াৰ যোগেদি আই এম কমপ্লেইন টু হায়াৰ অথৰিটি, আমি IGP DIG ছাৰক আমি কথাখিনি জনাম। মানে ৰহস্য কি ক'ম, ইয়াত 100% জড়িত, মই 100% ক'ব পাৰোঁ যে ইয়াৰ লগত প্ৰশাসন জড়িত আছে। আমি যোৱা বছৰ DC মহোদয়ক এখন আমি মেমৰেণ্ডম দিছিলোঁ যে যোৱাৰ বিহুৰ নামত যিবিলাক মেলা হয়, সেই মেলা নহয়, মেলাৰ নামত ভণ্ডামি, এইবিলাক পাৰ্মিশ্যন দিব নালাগে, বন্ধ কৰিব লাগে। কিন্তু আমি প্ৰুফ দিছিলোঁ, DC মহোদয়ক আমি মানে লাইভ যোগে আমি দেখুৱাইছিলোঁ যে অসমৰ জাতীয় সংস্কৃতিক বিকৃত ৰূপ দিছে বুলি একাংশই মন্তব্য প্ৰকাশ কৰিছে। আৰু বিহু মেলাৰ নামত দিনে নিশাই মানকাছাৰ আৰু দক্ষিণ শালমাৰাত চলিছে জোৱাৰ আড্ডা। কেৱল জোৱাৰ আড্ডাই নহয়, অশ্লীল নৃত্যৰ পয়োভৰো আহি পৰিছে খবৰ। আৰু বিহু মেলাৰ আলম লৈ জোৱাৰ ৰমৰমীয়া বেহা পৰিণত কৰিছে মানকাছাৰ আৰু দক্ষিণ শালমাৰা অঞ্চলত। দিনে নিশাই জোৱাৰ আৰু সুৰাৰ আড্ডা চলিছে বিহুৰ নামত।
আৰু বাৰম্বাৰ আৰক্ষী প্ৰশাসনক খবৰ দিয়াৰ পাছতো জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে, আৰু যাক লৈ এতিয়া শংকিত হৈ পৰিছে আৰু ছাত্ৰ ছাত্ৰীৰ ওপৰত বিৰূপ প্ৰভাৱ পৰিব বুলিও শংকিত হৈ পৰিছে স্থানীয় ৰাইজ।